বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। মই আপোনালোকক দেখাব বিচাৰিছোঁ যে চিম্পল ব্লাউজ এটা কেনেকৈ ঘৰতে ডিজাইন কৰি ল'ব পাৰি। আপোনালোকক চিম্পল ব্লাউজ এটা ডিজাইন কৰিবলৈ প্ৰয়োজন হ'ব কিছুমান ষ্টোন, আপোনালোকৰ নিজৰ ব্লাউজ কালাৰ অনুসৰি লাগিব, আৰু বেজি, গুলি আৰু এইখন এখন কেঁচি। এয়া মোৰ এইটো চিম্পল ব্লাউজ। মই যিহেতু আমি মেখেলা চাদৰ পিন্ধা মানুহ, আমাক আগফালে কোনো ডিজাইন নালাগে। মই পাছফালে দি আপোনালোকক ডিজাইন কৰি দেখুৱাই দিম। মই এয়া বেজিত গুলি ভৰাই ল'লোঁ। এতিয়া এইটো কালাৰেই দি দিওঁ। মই এইটো কালাৰৰ ষ্টল লগাম এতিয়া এইটো ব্লাউজত। এইটো কালাৰত মেচিং বেছি হৈছে। মই এতিয়া ব্লাউজটো ওলোটাই আপোনাৰ ষ্টোনটো ইয়াত কৰি বেজিটো বেক চাইডৰ পৰা সুমুৱাই আনিম। তেতিয়া আপোনাৰ চিলাইটোৰ ঢাক খাই থাকিব। চাব যাতে ষ্টোনটো সোঁ মাজতে লাগ খায়। প্ৰথমে মই বেজিটো সুমুৱাই ল'লোঁ। এতিয়া মই ষ্টোনটো লগাই দিম ইয়াত। এয়া মই এতিয়া বেক চাইডে গাঁঠি দি দিম। অকণমান টাইটকৈ গাঁঠি দি দিম, 3-4টামান গাঁঠি দি দিম। এতিয়া মই কেঁচি দি সূতাডাল কাটি দিম। এয়া দেখিছে মোৰ প্ৰথমটো ষ্টোন লগোৱা হৈ গ'ল। মই এতিয়া আকৌ ছেকেণ্ডটো ষ্টোন লগাম। মই এয়া ছেকেণ্ড ষ্টোনটো একেমতে লগাম। আপোনালোকে বেজিটো বেক চাইডৰ পৰা ভৰাব, তেতিয়া চিলাইটো আপোনালোকৰ ওলাই নাথাকে। মই একেই ষ্টোন লগাই দিম এতিয়া, নহ'লে দেখিবলৈ বেয়া দেখিবও পাৰে। এই ষ্টোনটো আকৌ মই ভৰাই ল'লোঁ। ভৰাই লৈ আকৌ আগৰ নিচিনাকৈ গাঁঠি দিম, কাটি দিম। এয়া মোৰ 2 নম্বৰ ষ্টোন লগোৱা হৈ গ'ল। মইতো ষ্টোন লগাই দিম। আপোনালোকে গাঁঠিকেইটা টানি দিবলৈ চেষ্টা কৰিব টানকৈ, তেতিয়া ষ্টোনটো সোনকালে এৰি নাযায়। এয়া মোৰ হৈ গ'ল। আপোনালোকে চাওকচোন বাৰু, মোৰ ব্লাউজটো নতুন এটা লুক দিছে, দেখিবলৈ অলপ ধুনীয়া হৈ গৈছে। এয়া আমাৰ বেক চাইডে বেছি ষ্টাইলটো ওলায়, সেইবাবে আমি বেক চাইডতে বেছি ডিজাইন কৰিব লাগে। আগফালেদি মই চিম্পলেই ৰাখিছোঁ। এইটো মোৰ পাৰপিন লগোৱা ব্লাউজ। এই পাৰপিনবিলাক আপোনালোকে বজাৰত মিটাৰ হিচাপত কিনিবলৈ পাব, আৰু লগাবলৈও তেনেই সহজ। আপোনালোকে এনেকৈ কৰি সমান জোখত কাটি লগাই দিলে হয়। আপোনালোকৰ নিজৰ ডিজাইন অনুসৰি পাৰপিনটো লগাব পাৰে। মই এইটো হেৰেঙা চিলাই মাৰি দিছোঁ। ইয়াত দেখাতকৈ ব্লাউজটো পিন্ধিলে বেছি ভাল লাগে, কাৰণ পিন্ধিলে ফিটিং হৈ যায়, যেতিয়া এইখিনি সমান জোখত ওলমি পৰে দেখিবলৈ ভাল লগা হৈ পৰে।